নতুনকৈ গঠন হল অসম ক্ৰিকেট সন্থা বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত এছিয়াৰ বিষয়ববীয়া দেওবাৰে এছিয়াৰ নতুন সমিতি ঘোষণা অসম ক্ৰিকেট সন্থাত নেতৃত্বৰ ব্যাপক পৰিৱৰ্তন নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈৰ নেতৃত্বত পৰিৱৰ্তনৰ নতুন খোজ দিব অসম ক্ৰিকেট সন্থাই সভাপতিৰ পদত তৰংগ গগৈ উপসভাপতি ৰাজদীপ বুজা সম্পাদকৰ পদত ত্ৰিদীপ কুঁৱৰ কোষাধ্যক্ষৰ পদত চিৰঞ্জিত লাংঠাচা এপেক্স কাউন্সিলৰ সদস্য নিৰ্বাচিত অনুপম ডেকা দেওবাৰে বৰ্ষাপাৰাৰ অসম ক্ৰিকেট সন্থাৰ কাৰ্যালয়ত অনুষ্ঠিত সাধাৰণ সভাত আনুষ্ঠানিকভাৱে ঘোষণা কৰা হয় নতুন সমিতিখন উল্লেখ্য যে অসম ক্ৰিকেট সন্থাৰ নিৰ্বাচনৰ বাবে মনোনয়ন দাখিলৰ অন্তিম দিন আছিল ২১ নৱেম্বৰ অৱশ্যে অসম ক্ৰিকেট সন্থাৰ পদসমূহৰ বাবে এজনতকৈও অধিক প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল নকৰাৰ বাবে বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হয় সকলো প্ৰাৰ্থী নৱনিৰ্বাচিত বিষয়ববীয়াসকলক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰে অসম ক্ৰিকেট সন্থাৰ প্ৰাক্তন কৰ্মকৰ্তাই ইফালে অসম ক্ৰিকেট সন্থা তথা অসমৰ ক্ৰিকেটক আগবঢ়াই নিবলৈ প্ৰতিশ্ৰুতিবদ্ধ নতুন সমিতি দায়িত্ব গ্ৰহণ কৰিয়েই অসমৰ ক্ৰীড়াপ্ৰেমীলৈ কেইবাটাও ভাল খবৰ দিলে নৱনিৰ্বাচিত সভাপতি তৰংগ গগৈয়ে পুনৰ বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট এইবাৰ ভাৰত বনাম শ্ৰীলংকা সিৰিজৰ এখন মেচ অচিৰেই বৰ্ষাপাৰালৈ আহিব বিচিচিআইৰ পৰ্যবেক্ষকৰ দল 12 জানুৱাৰী ২০২৩-ত অনুষ্ঠিত হ'ব পাৰে মেচখন নতুন কমিটি আজি গঠন হ'ল আৰু যি আগৰ এপেক্স কাউন্সিলে কাম কৰি গৈছে প্ৰায় ২৩খন ষ্টেডিয়ামৰ আধাৰলা কৰিছিল প্ৰায় ৮-৯খন অপেনিং হৈ গ'ল আমাৰ সবচে প্ৰথম প্ৰায় থাকিব এই ষ্টেডিয়াম কিখনৰ কাম সম্পূৰ্ণ শেষ কৰা টাইমৰ ভিতৰত সকলো লগ লাগি আমি প্লেয়াৰ ফেচিলিটি বিষয়ে কাম কৰিব পাৰিম আৰু এই টিমটোৱে যি আজি মিটিঙত আগৰ কমিটিৰ মিটিঙত বহিলো আমি দেখিলো ইনফ্ৰাষ্ট্ৰাকচাৰ বিষয়ে খুব আলোচনা হৈছে আৰু আগৰ টিমটো খুব ভাল কাম কৰিছিল আমিও চেষ্টা কৰিম তাতকৈ কিমান ভাল কৰিব পাৰোঁ তাৰ ওপৰত আমাৰ গোটেই টিমটো আমি কাম কৰিম বিসিসিআই টিম আহিব বিসিসিআই টিম আহি যেহেতু আমি গম পাওঁ ইণ্ডিয়া শ্ৰীলংকাৰ এখন সিৰিজ ইণ্ডিয়াত আহিব আৰু গুৱাহাটীত হয় নহয় এতিয়া ক'বলৈ অসুবিধা হয় যাতে লৈছোহে কিন্তু হয় বিসিসিআই টিমে আহি চাই যাব প্ৰথম ভাগতে সিৰিজখন ষ্টাৰ্ট হ'ব কেৱল হিমানেই নহয় অনাগত সময়ত আইপিএলৰ লগতে বিশ্বকাপৰ মেচো বৰ্ষাপাৰাত অনুষ্ঠিত কৰাৰ বাবে চেষ্টা চলাব নতুন সমিতিয়ে তদুপৰি বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামৰ অন্যান্য আনুষংগিক খুঁটিনাটিসমূহো দূৰীকৰণৰ বাবে প্ৰচেষ্টা হাতত ল'ব নতুন সমিতিয়ে আইপিএলৰো যদি এখন দুখন মেচ হ'ব পাৰে টেষ্ট মেচৰ কথা আমি পৰ্যালোচনা হৈ আছে গুৱাহাটী ভেনু হিচাপে ল'বলৈ তো এইখিনিৰ ওপৰত আমি কাম কৰিম বেটাৰ ফেচিলিটিজ ঠিক কৰিবলৈ বিশেষকৈ আমাৰ টাৰ্গেট থাকিব ২০২৩ যি ৱৰ্ল্ড কাপ হ'ব ইণ্ডিয়াত তাৰ যদি এখন মেচ বা দুখন মেচ আমি অসমত অনুষ্ঠিত কৰি পৰোঁ তাৰ ওপৰত আমি এতিয়াৰ পৰা কাম কৰিম যাতে আমাৰ এতিয়াও সময় আছে ১.৫ বছৰমান সময় আছে মই ধন্যবাদ জনাওঁ আগৰ কমিটিখনক যে LED লাইটৰ টেণ্ডাৰ কৰি গৈছে ভিডিঅ' জাৰ্নেলিষ্ট অনুজৰ সহযোগত কমলেশ বৰ্মনৰ ৰিপৰ্ট দ্য নিউজ প্লাছ